নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ বাবে এটা বহুতেই ধুনীয়া পিঠাৰ ৰেচিপি লৈ আহিছোঁ। এই পিঠাটো বনাবলৈও একেবাৰে সহজ আৰু খাবলৈও বহুতেই টেষ্টি। যিসকলে খাই পাইছে তেওঁলোকেতো জানেই আৰু কিমান যে দেখিবলৈও ধুনীয়া নহয়, বহুত সহজতে বনাব পাৰি। আৰু এই পিঠাটো মই কেনেকৈ বনালোঁ তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাওক। এই পিঠাটো বনাবৰ কাৰণে মই কফি কাপেৰে 1 কাপ পিঠাগুড়ি এনেকৈ ভাজি লৈছোঁ। আপোনালোকৰ যদি পিঠাগুড়িটো ভাজা আছে তেতিয়াহ'লে ভাজিব নালাগেই, কেঁচা পিঠাগুড়ি হ'লে মানে ভাজি ল'ব লাগে, কাৰণ আমি এই পিঠাটো ভাপত সিজাম। আৰু এয়া পিঠাগুড়ি কেনেকৈ ভাজে আপোনালোক সকলোৱে জানেই, তথাপিতো মই অকণ দেখাই দিছোঁ। বেছি সময় নালাগে, মানে 7 পৰা 8 মিনিটৰ ভিতৰত এই পিঠাগুড়িখিনি ভাজা হৈ যায়। ল' ফ্লেমত মই ভাজি লৈছোঁ। যেতিয়া পিঠাগুড়িটো ভাজোঁতে এনেকুৱা অকণ গোটা গুটি হৈ যায় আৰু হাতেৰে আপুনি চুই যাব অকণমান মানে পাতল পাতল লাগে, তেতিয়াই জানিব যে আমাৰ পিঠাগুড়িটো ভাজা হৈ গ'ল। আৰু মই লগতে সেইটো কেৰাহীতে মই কেইটামান বাদাম দি লৈছোঁ আৰু এয়া 1 চামুচ মই বগা তিল দি লৈছোঁ। বগা তিলৰ জেগাত আপোনালোকে ক'লা তিলো ব্যৱহাৰ কৰিব পাৰে বা এইটো স্কিপ কৰি আপোনালোকে নাৰিকলো ল'ব পাৰে। 1 মিনিটমানৰ কাৰণে বাদাম আৰু তিলকেইটা ভাজি ল'ব। মানে তিলটো অকণ যেতিয়া তিল ভাজিবতো সকলোৱে জানেই, তিলটো অকণমান কেঁচাপনটো দূৰ হৈ যোৱাৰ কাৰণেকে ভাজিব লাগে, বহুত বেছি ভাজিব নালাগে। আৰু তিলটো ভাজোঁতে এটা ধুনীয়া গোন্ধ আহিয়ে যায়, সকলোৱে গম পায়েই। আনফালে মই পিঠাগুড়িখিনিও অলপ ঠাণ্ডা হৈ গ'ল, সেইখিনি মই এটা বাচনত উলিয়াই থৈছোঁ এনেকৈ। আৰু লগতে মোক জনাবচোন এইবাৰ বিহুত আপোনালোকে কি পিঠা বনালে। আৰু এয়া মোৰ তিলখিনি ভাজা হৈ গ'ল, বাদামখিনিও ভাজা হৈ গ'ল। বাদামখিনি মই অকণ মিক্সাৰত ঘূৰাই লৈছোঁ, মিক্সাৰ জাৰত। বহুত বেছি একদম ফাইনকৈ পেষ্ট কৰা নাই, একদম মানে হালকাচা মানে দৰদৰাচা পেষ্ট কৰি লৈছোঁ। আৰু মানে এইটো পিঠাৰ ওপৰত দিলে ভাল লাগে। আনফালে এয়া মই মিঠৈ লৈ লৈছোঁ, মিঠৈখিনি মই অকণমান পানীত ভিজাই লৈছোঁ, এনেকৈ হাতেৰে মোহাৰি ল'ম। আৰু যদি মিঠৈটো টান হয় আপোনালোকে মিহি মিহিকৈ কাটি ল'ব। এই পিঠাটো বনাবৰ কাৰণে মিঠৈ কোনো জোখ নাই, আপোনালোকে নিজৰ হিচাপ অনুসৰি মানে নিজৰ সোৱাদ অনুসৰি মিঠাটো দিব পাৰে। মিঠৈ জেগাত আপোনালোকে চেনিও ইউজ কৰিব পাৰে। মিঠৈ দিলে কালাৰটো অকণ ভাল লাগে দেখিবলৈ, আৰু চেনি দিলে ধৰক বগাই আহে, আৰু সেইটো কাৰণে মিঠৈ দিছোঁ, মই এড কৰিছোঁ। আৰু ইচ্ছা কৰিলে আপোনালোকে ইয়াত নাৰিকল ৰুকি পেলাইও দিব পাৰে, তেতিয়াও বিৰাটেই টেষ্টি হয়। এটা কথা খালি ধ্যান ৰাখিব, ইয়াত মিঠৈ পানীটো যেতিয়া এড কৰিব, এড কৰোঁতে লাহে লাহে মানে কমাই কমাই এড কৰিব। মোৰ পৰা অকণমান বেছিকৈ পৰি গ'ল, পিছত মই আকৌ শুকান পিঠাগুড়ি এড কৰিব লগা হৈছে। মই ছাইড কৰি থৈও দিছোঁ, আৰু আপোনালোকেও ছাইড কৰি ৰাখিয়ে ল'ব পিঠাগুড়ি কেইটামান। আৰু এয়া চাওক, এতিয়া মই পিঠাগুড়িখিনি একদম মোৰ গোটেই পিঠাগুড়িখিনি লাগি গ'ল। আৰু এতিয়া মই এইখিনি একদম আটাৰ দৰে মানে সানি ল'ম ভালদৰে, যেনেকৈ আমি ঘিলা পিঠা বনাবৰ কাৰণে সানো নহয়, তেনেকৈ একদম সানি ল'ম ধুনীয়াকৈ। আমাৰ ফালে এই পিঠাটোক ভাপত দিয়া চমচম পিঠা বুলি কয়, আৰু আপোনালোকৰ ফালে কি বুলি কয় মোক জনাবচোন কমেণ্টত। আৰু এয়া চাওক, মোৰ পিঠাগুড়িখিনি এনেকৈ সানি হৈ গৈছে। এতিয়া মানে একদম পূৰা ধুনীয়াকৈ সানা হৈ গৈছে। এয়া চাওক, মই মানে লাডু বান্ধোতে বান্ধি গৈছে, আৰু মোৰ মিঠৈ অকণমান বেছিও হৈ গৈছে। সেইখিনি মই অকণমান ছাইড কৰি থৈ দিম, লাগিলে আকৌ পিছত ইউজ কৰি ল'ম। মোৰ মিঠৈখিনি যিকণ বেছি হৈছিলে সেইকণ মই ইউজ কৰি ল'লোঁ, কাৰণ মোৰ আটাটো অকণমান টান হৈ গৈছিলে, শুকানৰ নিচিনা হৈ গৈছিলে। আৰু আপোনালোকে এইটো পূৰা শুকান কৰিব নালাগে, যেনেকৈ পুৰিৰ কাৰণে আটা বনাওঁ আমি তেনেকৈ হ'ব লাগে, মানে ধৰক ভালকৈ হ'ব লাগে। আৰু এতিয়া মই হাতখন এনেকৈ অকণমান তেল লগাই ল'ম হাতখনত, মানে হাতখনত তেল লগাই ল'লে পিঠাটো দেখিবলৈ ভাল লাগে ন, মানে এটা মানে সমান হৈ যায়, ভাল লাগে আৰু প্লেইন হৈ যায়। এই পিঠাটোৰ শ্বেপটো আপোনালোকে নিজৰ ইচ্ছা অনুসৰি দিব পাৰে, গোল কৰিও বনাব পাৰে। আৰু মই চমচমৰ ষ্টাইলতে বনাইছোঁ, যিটো আমাৰ ফালে চমচম বুলিয়ে কয়। আৰু এতিয়া চাওক, সেইটো বনাবৰ কাৰণে একেবাৰে সহজ। অকণমান ষ্টাফিং হাতত লৈ ল'ব, লৈ পেলাই দুইখন হাতে এনেকৈ মুঠি মাৰি দিব, তাৰপিছত দুইখন হাতৰ তলুৱাত এনেকৈ সমান কৰি এনেকৈ ঘঁহি দিলে গোল গোলকৈ আপোনাৰ এই ৰোলটো হৈ যাব এটা চিলিণ্ডাৰ শ্বেপত। আৰু এয়া চাওক, চেম প্ৰচেছতে মই গোটেই পিঠাখিনি বনাই ল'লোঁ। এইখিনি দেখিবলৈ কিমান ধুনীয়া লাগিছে নহয়নে বাৰু। এই পিঠাটো আপুনি এনেকৈ পেলাই ফ্ৰাই কৰিও খাব পাৰে, মানে ফ্ৰাই কৰিলেও ভালেই লাগে এইটো। এতিয়া মই যোনখিনি বাদাম আৰু তিল ভাজি পেলাই থৈছিলোঁ, যোনটো পাউডাৰ বনাই থৈছিলোঁ, সেইখিনি লৈ ল'ম। আৰু লৈ পেলাই তাত মই এটা পিঠা লৈ লৈছোঁ। পিঠাটো মই এনেকৈ কোটিং কৰিছোঁ বাদাম আৰু তিলখিনিৰ ওপৰত। এনেকৈ এইটো জেগাত আপোনালোকে নাৰিকলো ল'ব পাৰে, নাৰিকলটো ৰুকি লৈ পেলাই আপোনালোকে এনেকৈ কোটিং কৰিলেও ভাল লাগে। কিন্তু মই ছাজেষ্ট কৰিম আপোনালোকে নাৰিকলৰ সলনি তিলেই ল'ব। তিল আৰু বাদাম নল'লেও নাই, কিন্তু তিলটো ল'ব। কিন্তু ঠাণ্ডা দিনত মানে কি তিলটো আমাৰ শৰীৰৰ কাৰণে ভাল ন খোৱাটো, কিন্তু বহুত লোকে মানে তিলপিঠাটো নাখায়। তিলপিঠা খালে বহুতৰে মানে পেটৰ প্ৰব্লেম হয়, সেইটো কাৰণে কৈছোঁ। এনেকৈ হ'লেও মানে তিলটো খালে, ভাপত দিয়া পিঠাটো খালে বা পিঠাটোৰ লগত তিলটো খালে আপোনাৰ ক্ষতি নকৰে, তাৰ কাৰণে তিলটো ল'ব। আৰু তিলটো দি নাৰিকলতকৈ বেছি ভাল টেষ্ট আহে, সেইকাৰণে মই কৈছোঁ। আৰু নাৰিকল দিও বিৰাটেই ভাল লাগে। আৰু এয়া চাওক, মই গোটেই পিঠাকেইটা এনেকৈ তিল আৰু বাদামৰ লগত কোটিং কৰি ল'লোঁ। এতিয়া এইকেইটা দেখিবলৈ কিমান ধুনীয়া হৈ পৰিছে নহয়নে বাৰু। এইটো এতিয়া মই ষ্টিম কৰি
ষ্টিম কৰিবৰ কাৰণে মই ষ্টিমাৰ লৈ লৈছোঁ। ষ্টিমাৰৰ প্লেটখন মই এনেকৈ তেল দি অকণমান দি পেলাই গ্ৰীজ কৰি লৈছোঁ। আপোনালোকেও যিকোনো প্লেটতে কৰিব পাৰে, কেৰাহীত কৰিলেও কোনো কথা নাই, খালি এনেকুৱা ফুটা থকা থালি হ'লেও মানে যিকোনো প্লেটতে আপোনালোকে অকণমান তেল লগাই ল'ব প্ৰথমতে। আৰু এতিয়া ষ্টিমাৰটোত মই পানী গৰম কৰি লৈছোঁ। পানীখিনি একদম ভালদৰে উতলিবলৈ দিম। আপোনালোকৰ যদি ষ্টিমাৰ নাথাকে এটা কেৰাহীত এনেকৈ পানী উতলাই ল'ব। তাৰপিছত এনেকুৱা এডাল ষ্টেণ্ড ৰখাই পেলাইও আপোনালোকে পিঠাটো ষ্টিম কৰিব পাৰিব। আৰু এতিয়া মই ষ্টিমাৰৰ প্লেটখনত এটা এটাকৈ পিঠা এড কৰি দিম। মানে মোৰ 2খন প্লেটেই ইউজ হ'ব, কাৰণ মোৰ পিঠাকেইটা অকণমান সৰহ আছিলে, সেইকাৰণে আপোনালোকৰ যদি প্লেটখন ডাঙৰ হয় তেতিয়াহ'লে এখনতে হৈ যাব। মোৰ ষ্টিমাৰটো বহুত বেছি ডাঙৰ নহয় কাৰণে মোৰ 2খন প্লেটৰে প্ৰয়োজন হৈছে। আৰু এয়া চাওক, মোৰ প্ৰথমখন প্লেট হৈ গ'ল। তাৰপিছত মই ছেকেণ্ডখন প্লেটো এনেকৈ দি দিলোঁ। দিয়াৰ পিছত মই ইয়াত এখন ৰুমাল দি পেলাই বা কটন কাপোৰ এখন দি পেলাই ঢাকি দিব। মই এইটো যিটো কৰিবলৈ পাহৰি গৈছিলোঁ, মই পিছত দি দিছোঁ। আৰু আপোনালোকে লগতে দি দিব, কাৰণ মানে প্লেটখনৰ যোনটো ওপৰত ঢাকি দিয়া ঢাকনিখনৰ যোনটো পানী হয়, নহ'লে সেই পানীটো পিঠাত পৰিলে পিঠাকেইটা ভাল নহয়। সেইটো মই ঢাকি দিয়াৰ লগতে মোৰ মনত পৰি গৈছিলে কাৰণে মই লগতে দি দিলোঁ। আঁতৰাই পেলাই আপোনালোকে এবাৰতে প্ৰথমতে ষ্টাৰ্টিঙতে দি দিব। একে প্ৰথমৰ যোনখন হয় মানে তাত আপোনালোকে এখন কটন কাপোৰ দি ঢাকি দিব। আৰু এইটো 10 মিনিটমানৰ কাৰণে ষ্টিম হ'বলৈ দিব হাই ফ্লেমতে। আৰু এয়া মোৰ 10 মিনিটৰ পিছত এইটো চাইছোঁ মই, হৈ গ'ল মোৰ। এইটো চেক কৰাৰ কোনো প্ৰয়োজনেই নাথাকে, আপোনালোকে দেখিলে গম পাব। অকণমান ফুলি যাব আৰু কালাৰটো অকণমান সলনি হৈ যাব। আৰু মই এতিয়া এইখিনি নমাই ল'ম, নমাই পেলাই মই ঠাণ্ডা হ'বলৈ দিম। আৰু এয়া মই পিঠাখিনি এখন প্লেটত এনেকৈ সজাই ল'লোঁ। এই পিঠাখিনি দেখিবলৈ যিমান ধুনীয়া লাগিছে, খাবলৈও সিমানেই ধুনীয়া হয়। ভাপত দিয়া পিঠা এনেও ভালেই লাগে খাবলৈ। আপোনালোকে এইবাৰ বিহুত এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব। আৰু মই ইয়াৰ এটা ভাঙি দেখাই দিছোঁ। পিঠাটো দেখি গম পাইছেই চাগে এইটো কিমান কোমল হয় আৰু কিমান টেষ্টি হয়। মোৰ এই ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবলৈ।